এইফালে মই অকণমান ঘি ল'লোঁ, এতিয়া তাতে দিম মই চেৱৈ। আৰু এইখিনি ৰোষ্টেড হয়, অলৰেডি ভজা হয়, তথাপিতো মই অকণমান ভাজি লৈছোঁ ঘিত। আপুনি ইচ্ছা কৰিলে বাটাৰ দিও ভাজিব পাৰে। বেছি ভাজিব নালাগে যিহেতু ভজাই হৈ আছে, মাত্ৰ ঘিত মিক্স কৰা নিচিনাকৈ আৰু অকণমান ভাজি দিব, মানে অকণমান ঘি থাকিলে মানে গোন্ধটোও ভাল লাগে, খায়ো ভাল লাগে নহয় জানো। কিন্তু যিহেতু পেকেটটোত ৰোষ্টেড লিখা আছে কিন্তু হ'লেও ঘি স্মেলটো নাই, সেইকাৰণে মই ঘিৰ গোন্ধটো নাই, সেইকাৰণে মই অকণমান ঘি ভাজি লৈছোঁ, জুইটো একেবাৰে কমাই লৈছোঁ, কাৰণ নহ'লে সোনকালে ৰঙচুৱা হৈ যাব, সোনকালে জ্বলি যাব, একচুৱেলি ৰঙচুৱা নহয়, অলৰেডি ৰঙচুৱাটো হয়েই। এতিয়া তাতে দিম চেনি, চেনি নাইবা আপুনি গুড় যিকোনো দিব পাৰে, নিজৰ জোখমতে দিব, মই ডাইৰেক্ট নিজৰ জোখমতে দিব, মই ডাইৰেক্ট টেমাৰ পৰা ঢালি দিছোঁ, আপুনি কিমানটো মিঠা খাই ভাল পায় সেইটো দিব। এতিয়া তাতে দিম পানী, আপুনি পানী সৰুতে আপুনি গাখীৰ দিব পাৰে। আৰু এতিয়া তাতে দিম মই পাউডাৰ গাখীৰ, যিহেতু আজি লিকুইড গাখীৰ অনা নাই, গতিকে এতিয়া মই পাউডাৰ গাখীৰে কাম চলাম আজি। এতিয়া পাউডাৰ গাখীৰ আপুনি কেইচামুচমান দি দিব আৰু আপোনাৰ জাতপট চিঞৰ ৰেডি হ'ব। কাৰণ এতিয়া গাখীৰ অনালৈকে ৰৈ থাকিলে মানে নহ'ব, সেইকাৰণে পাউডাৰ গাখীৰ বনাই দিছোঁ। আৰু এটা বস্তু দিব লাগিব, অকণমান নিমখ, তেতিয়া অকণমান মিঠাটো বেলেঞ্চ হৈ যাব ধুনীয়াকৈ, বেছি নহয় এচিকুট দিব, অকণমান দিছোঁ মই। এতিয়া ভালদৰে মিক্স কৰি দিব আৰু একেবাৰে সহজ, একেবাৰে চিম্পল, মিনিটতে হোৱা ৰেচিপি। কাৰণ হঠাতে কেতিয়াবা আলহী আহিলে বা চাহৰ লগত খাবলৈও আপুনি এই ধৰণে বনাই খাব পাৰে। চব খুব ধুনীয়াকৈ মিক্স হৈ গ'ল। এতিয়া এটা কাম কৰোঁ, ইয়াতে এটা ইলাচি দি দিওঁ, গোন্ধটো আৰু ধুনীয়া আহিব। এইফালে দেখিছেনে, এটা ইলাচি ল'লোঁ, অকণমান শিল পতাটোৰে থেতালি দিলোঁ আৰু বাছ হৈ গ'ল। আপুনি ইচ্ছা কৰিলে কাজু দিব পাৰে, কাজু নাইবা কিচমিচ। আৰু এটা কথা, কিচমিচ কিন্তু আপুনি গাখীৰ কিচমিচ শেষত দিব, নহ'লে কিচমিচে গাখীৰ ফালি দিয়ে, পনীৰ টাইপৰ মানে গাখীৰটো ফালি দিয়ে, সেইকাৰণে আপুনি কিচমিচ সদায় শেষত দিব লাগে। আৰু একেবাৰে শেষত বাদাম, পিষ্টা, আলমণ্ড এইবিলাক কাটি ওপৰত সজাই দি খাব পাৰে। চাওঁ মিঠাটো চাওঁচোন, এতিয়া ভালদৰে উতলিলে একদম পানী, ভালদৰে উতলিলে একেবাৰে কমাই দিম এই গাখীৰ পানী মিক্সত বাৰু, মই একদম মানে ডাঠকৈ খাই ভাল পাওঁ। এতিয়া মই দিব লৈছোঁ আলমণ্ড আৰু পিষ্টাচিও, আপুনি কাজুও দি দিব পাৰে, মই যি পাইছোঁ তাকে দিছোঁ আৰু, নাইবা আপুনি চেৰিও দি দিব পাৰে। এয়া চাওক আমাৰ ঝটপট চিঞৰ হ'লেই, একেবাৰে ইজি, একেবাৰে সাধাৰণ, হঠাতে আপোনাৰ অকণমান মিঠা খাবলৈ মন গৈছে, তেতিয়া আপুনি এই ধৰণে বনাই খাব পাৰে। চাওক আপুনি এতিয়া ঠাণ্ডা হোৱাৰ পাছত আপুনি কাটি বা এখন প্লেটত আপুনি উলিয়াই লৈ কাটিবও পাৰে, নাইবা আপুনি বাটিত লৈ সজাই মেলি পৰিৱেশন কৰিব পাৰে। মই পিছে অকণমান প্লেটত উলিয়াই লৈ ঠাণ্ডা কৰি খাম। চাওক খুব সহজ হয় নহয়নে। এইফালে মই এখন প্লেট ল'লোঁ, তাতে অকণমান ঘি সানি ল'লোঁ, যাতে চেৱৈখিনি ইয়াত ঢালি দিয়াৰ পিছত যাতে পাছত শুকাই যোৱাৰ পিছত ষ্টিক হৈ নাযায়। এতিয়া মই সেইখিনি এখন প্লেটত ঠাণ্ডা হ'বলৈ দিম, আৰু পাছত টুকুৰা টুকুৰাকৈ কাটি লৈ উলিয়াই ঠাণ্ডাকৈ পৰিৱেশন কৰিম, খাই ভাল লাগে এইধৰণে।
এইফালে মই এখন প্লেটত খুব ধুনীয়াকৈ উলিয়াই ল'লোঁ। এতিয়া তাতে ওপৰতে দি দিম আলমণ্ড, অকণমান গুড়ি বাচি আছিলে আৰু পিষ্টাচিয়ো, কাজু চাজু কি কি পায় আপুনি এফালৰ পৰা দি যাব। পাছত ঠাণ্ডা হ'লে মানে কাটি পৰিৱেশন কৰিব ভাল লাগে। এতিয়া অকণমান ঠাণ্ডা হ'লে পাছত কাটি পৰিৱেশন কৰিব পাৰিব চাহৰ লগত। এইফালে আমাৰ চেৱৈ বৰফি ৰেডি হ'ল। এয়া চাওক, মই কাটি কাটি টুকুৰাকৈ উলিয়াই দিলোঁ, দেখিছেনে কিমান সহজ আৰু কিমান ধুনীয়া, সহজতে খাব পৰা এটা ধুনীয়া মিঠাই বা মিঠা। এইফালে মোৰ চাহ ৰেডি হৈ আছে, গতিকে এতিয়া আমি চাহৰ লগত খাবলৈ লৈছোঁ। আশা ৰাখিছোঁ আপুনি ৰেচিপিটো নিশ্চয় ভাল পালে। যদি ভাল পালে লাইক শ্বেয়াৰ কমেণ্টছ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, ওচৰতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপি এটা আপোনাক লগ পাম। নমস্কাৰ।